Hello everyone. আজি মই এটা প্ৰিন্টাৰ ললো নতুন প্ৰিন্টাৰ প্ৰিন্টাৰটো হৈছে Canon G2010 এই প্ৰিন্টাৰটো ললো ইয়াতে মই কি পাইছো বা কি ফিচাৰ্স আছে সেইখিনি আপোনালোকক দেখাম মই আনবক্সিং কৰিম এই প্ৰিন্টাৰটো যেটো নতুন কিন্তু প্ৰথমতে আপোনালোকক দেখাও এই প্ৰিন্টাৰটোৰ লগত মই এটা ঘড়ী পাইছো স্মাৰ্ট ওৱাচ এইটোৰ দাম হৈছে 5999 মানে 6000 টকা দামৰ এটা ঘড়ী পাইছো আৰু প্ৰিন্টাৰটোৰ দাম মানে মই দিছো 11400 মানে বাকিখিনি মই ঘড়ীটো মানে লাভ হৈছে প্ৰিন্টাৰটো সেইকাৰণে যেটো ইমান ভাল এটা অফাৰ পাইছো আপোনালোককো জনাও বুলি ভাবিছো আৰু আমাৰ মনক চাও একদম প্ৰিন্টাৰটোৰ ওপৰত বহি গৈছে তেনে আনবক্সিং কৰো তে কাটি দিও নতুন প্ৰিন্টাৰ যেটো জয় শ্ৰীৰাম জয় শ্ৰীৰাম opening hall একদমই নতুন এইটো পাইছো এডাল মানে ওয়্যাৰ আৰু এই দুডাল মানে প্ৰিন্টাৰটো ইনষ্টল কৰোতে লগাব লাগিব আৰু এয়া হৈছে ইংকৰ বটল নে কালাৰ হেৰি কাৰণে আৰু এইটো হৈছে ঘড়ীটো প্ৰথমতে ঘড়ীটো চাই লও ৰব ঘড়ীটো মই এইটো ঘড়ীটো পাইছো এইটো হৈছে নইজ কোম্পানী স্মাৰ্ট ওৱাচ ইয়াতো মানে এই চাৰ্জিং কেবল আছে ঘড়ীটো চাৰ্জ দিবৰ কাৰণে প্ৰথমতে ঘড়ীটো চাই লওঁ এইটো ময়ে পিন্ধিব লাগিব এয়া এইটো ভাল লাগিছেনে এইটো মানে পাইছোঁ কাৰণে আচলতে প্ৰিণ্টাৰটো বহুত বেছি লাভ হৈছে আৰু এতিয়া চাই লওঁ প্ৰিণ্টাৰটো এইকেইটাটো দেখালোঁ আপোনালোকক ইংকৰ বটল 4টা আছে আৰু 2টা আছে কাৰ্টিজ ইয়াতে কালাৰ কৰা এনেকৈ ইংক আছে 4টা এইখিনি কৰিলোঁ আৰু এইটো হৈছে প্ৰিণ্টাৰটো খুলি দেখাওঁ ৰ'ব আৰু এইটো হৈছে প্ৰিণ্টাৰটোত 1 বছৰ ৱাৰেণ্টি পাইছোঁ বা 15000 কপি প্ৰিণ্টৰ ৱাৰেণ্টি পাইছোঁ যদি 1 বছৰৰ ভিতৰতে মানে 1 বছৰ নোহোৱাতে 15000 কপি প্ৰিণ্ট হৈ যায় তেতিয়াও মানে কি হ'ব ৱাৰেণ্টিটো শেষ হৈ যাব বা 1 বছৰলৈ ৱাৰেণ্টি থাকিব 15000 নহ'লেও মানে 1 বছৰ হৈ যোৱাৰ পিছত কিন্তু ৱাৰেণ্টিটো শেষ হ'ব সেইটো আছিলে ইয়াৰে মানে ভাল এটা মানে ফিচাৰ্স আৰু লগতে এই প্ৰিণ্টাৰটোত জেৰক্স কৰিব পৰা যাব স্কেন হ'ব এইখিনি কিছুমান বেছিক সুবিধা এই প্ৰিণ্টাৰটোত আছে আৰু মই দেখালোৱে নহয় এই দুডাল কেবল আৰু এইটো এটা ভাল মানে ইনষ্টলেশ্যনটো একদম মানে ফাষ্ট হয় ইয়াৰে সেইকাৰণেও মানে কেননৰ যিটো কোম্পানীৰ প্ৰিণ্টাৰ্ছ এইটো বহুত বেছি ভাল আৰু মই প্ৰিণ্টাৰটো কিয় লৈছোঁ কি কথা আপোনালোকক কেইদিনমান দেৰিকৈ জনাই আছোঁ বাৰু এটা খুব ভাল কামৰ কাৰণে মই এই প্ৰিণ্টাৰটো লৈছোঁ আপোনালোকে আশীৰ্বাদ কৰিব যাতে মোৰ যিটো কাম মই ভাবিছোঁ সেইটো যাতে মই ছাকচেছ হ'ব পাৰোঁ তেনেহ'লে ভিডিঅ'টো সামৰিছোঁ পুনৰ আপোনালোকক মোৰে এটি কোনোবা অন্য ভিডিঅ'ৰ সৈতে নিশ্চয় লগ পাম ধন্যবাদ